নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটি গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছোঁ। আজি কোনো কণ্টেণ্ট ক্ৰিয়েট কৰা হিচাপত আজি এই ভিডিঅ'টি বনোৱা নাই। আজি এগৰাকী মাক হিচাপে, এগৰাকী অসমৰ অসমীয়া হিচাপে সঁচাকৈ গাৰনোম কঁপি উঠা ঘটনাটোক লৈ মই নিজৰ মতামত নিদিয়াকৈ থাকিব নোৱাৰিলোঁ। আজি হয়তো যিখিনি কথা মই ভিডিঅ'টিত ক'ম, সেইখিনি হয়তো আপোনাৰো মনৰ কথা হয়। বন্ধু বান্ধৱীসকল, আপোনালোকে ঠিকেই ভাবিছে, মই ক'বলৈ গৈ আছোঁ সংগীতা দত্তৰ কথা। সেইগৰাকী সংগীতা দত্ত যিগৰাকী গুৱাহাটীত নাম ৰজন জনাই যায়, যিগৰাকী সংগীতা দত্তৰ ওচৰত মানুহে নিজৰ চিকিৎসাৰ বাবে আহিবলৈ প্ৰথমতে নিজৰ মানিবেগটো চুই চাব লাগে, কাৰণ তেখেতসকলৰ ভিজিটেই কৈছে 1300-1500 এনেকুৱা টকা। সেই সংগীতা দত্ত, যাক মনোৰোগ বিশেষজ্ঞ বুলি আপুনি যদি গুগলতো চাৰ্চ কৰে, গুৱাহাটীৰ সবসকলতকৈ জনপ্ৰিয় যিগৰাকী ডক্টৰ, সেইগৰাকী সংগীতা দত্ত। সেইগৰাকী সংগীতা দত্ত যিয়ে আনৰ মানসিক ৰোগ চিকিৎসা কৰে, সেইগৰাকীয়ে মানসিকতাৰ কেনেকুৱা এটা নিদৰ্শন দি থৈ গ'ল সমাজখনক, সেয়া হয়তো আপুনিও জানে। সংগীতা দত্তই নিজৰ সন্তান দুটি, যাক তেখেতসকলে তুলি লৈছিলে কাৰোবাৰ পৰা, সেই সন্তান দুটিৰ লগত কেনেকুৱা ধৰণৰ নিৰ্যাতন কৰিছে আপুনি মই সকলোৱে নিউজ পেপাৰত বা নিউজ চেনেলত দেখি আছোঁ। সেই বিষয়ে মই বিতংভাৱে ক'ব যোৱা নাই। মই কেৱল এটা কথাই তেখেতক প্ৰশ্ন কৰিব বিচাৰোঁ, যে যি সংগীতা দত্তই নিউজ চেনেল বা টক শ্ব'ত আহি পেলাই বহুত ডাঙৰ ডাঙৰ কথা কৈ গৈছিলে, যাক চায়ামণি ভূঞা হওক বা বিভিন্ন ধৰণৰ এংকৰে মাতি আনে বিভিন্ন ধৰণৰ সমাজত চলি থকা দুৰ্নীতি বা আপোনাৰ বিভিন্ন ধৰণৰ ক্ৰাইমৰ বিৰুদ্ধে, তেখেতে মানসিকভাৱে তেখেতসকলৰ সেই কাৰ্যকলাপবিলাকৰ মানসিকতা কেনেকুৱা বা কি ক্ষেত্ৰত এনেকুৱা মানসিকতা গঢ় লৈ উঠে, এনেকুৱা প্ৰশ্ন কৰে। তেখেতক মই আজি এই ভিডিঅ'টিৰ জৰিয়তে প্ৰশ্ন কৰিব বিচাৰিছোঁ, যে কেনেকুৱা মানসিকতা গঢ় লৈ উঠিলে বা কেনেকুৱা পৰিস্থিতিত এজন মানুহে ইমান কণ কণ শিশুৰ লগত ইমান পিশাচৰ দৰে, নৰ পিশাচৰ দৰে কাম কৰিব পাৰে। আপোনাক মই ডাইৰেক্টলি প্ৰশ্ন কৰিব বিচাৰিছোঁ, যে যদি আপুনি সন্তান তুলিবলৈকে সক্ষমে নহয়, যদি আপুনি সন্তানৰ সেই মমতা যদি দিব নোৱাৰে, যাক আপুনি আশ্ৰয় দিম বুলি আপুনি সকাহ দিছিলে, যাক আপুনি নিজৰ ঘৰলৈ নিজৰ সন্তান বুলি লৈ আহিছিলে, আপোনাৰ বুকু অকণমানো নকঁপিলনে সেই শিশু দুটিৰ লগত ইমান বেয়া কাম কৰিবলৈকে? আপোনাৰ উপস্থিতিত কিয় এই শিশু দুটি এনেকুৱা যৌন নিৰ্যাতনৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ নিৰ্যাতন সহ্য কৰিবলগীয়া হ'ল? আপুনিতো বহুত ডাঙৰ ডাঙৰ কথা হয়, মানুহক মাৰি পেলালেও হয়তো কম সময়ৰ বাবে দুখ পাব, কিন্তু এই সৰু শিশু দুটি, যি দুটিয়ে পৃথিৱীখনৰ পোহৰে হয়তো ভালকৈ দেখা নাই, পৃথিৱীখন ক'ত কেনেকুৱা কি চলি আছে একোৱেই নাজানে, সেই নিৰ্মমভাৱে সেই শিশু দুটিৰ জীৱন কিয় আপুনি ধ্বংস কৰি পেলালে? আপুনি ডক্টৰ, আপোনাক আমি ভগৱান বুলি পূজা কৰিব লাগে, আমি ভগৱানৰ লগত তুলনা কৰোঁ ডক্টৰসকলক, কিন্তু আজি সঁচাকৈ মই এগৰাকী নিজেও মাতৃ হিচাপে মোৰ অন্তৰ কঁপি গৈছে সেই কথাবোৰ শুনা পায়। সেই সন্তান নোপোৱা ব্যক্তিসকলক সোধক, সেই সন্তানৰ মায়া কেনেকুৱা, আৰু আপুনি কি কৰিছে সেই সন্তান বুলি যাক, যি দুটা ইমান নিষ্পাপ শিশু দুটাৰ লগত আপুনি এনেকুৱা ঘৃণনীয় কাম কৰিবলৈকে আপোনাৰ লাজ নালাগিল? আপোনাৰ বিবেকে এবাৰো নক'লে যে মানৱতা ক'ত থাকিব যদি আপুনি এনেকুৱা কাম কৰে? বন্ধু বান্ধৱীসকল, সঁচাকৈ আমাৰ এই সমাজত এনেকুৱা, আমি যাক ভগৱান তুল্য বুলি বহুত ওপৰত স্থান দিওঁ, এনেকুৱা বহুত মানুহৰ আঁৰত লুকাই আছে এনেকুৱা একোগৰাকী অসভ্য জঘন্য জন্তুৰ দৰে মানুহ। আৰু মই এই ভিডিঅ'ৰ জৰিয়তে এটা কথাই বিচাৰোঁ, উচিত তদন্ত হওক, যদি দোষী সঁচাকৈ এই দম্পতীশাল ভাল, তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, তেতিয়াহ'লে মই এটা কথাই বিচাৰোঁ, চৰকাৰে, আৰক্ষী, আমাৰ আইনে এনেকুৱা উচিত শাস্তি দিয়ক, যাতে কোনো ভৱিষ্যতে এনেকুৱা কৰ্ম কৰাৰ আগতে এবাৰ হ'লেও যাতে গাৰনোম সিঁয়ৰি উঠে ভয়তে। নিজৰ কেৰিয়াৰটোৱে সৰ্বস্ব নহয়, আপুনি টকা ঘটিছে, কিন্তু টকা ঘটি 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 আপুনি মানৱতা পাহৰি গ'ল, আপোনাৰ মানসিকতা কোনফালে অৱনমিত ঘটিলে আপুনি হয়তো দেখাই নাপালে। এই সমাজখনত আচলতে আপোনাৰ নিচিনা এগৰাকী চিকিৎসক বা আপোনাৰ নিচিনা এগৰাকী মানুহ নহয়, মানৱতাৰহে প্ৰয়োজন। বৰ্তমান সমাজখন কোনফালে গতি কৰিছে সঁচাকৈ চিন্তনীয় বিষয় হৈ পৰিছে। এফালে যদি ধৰ্ষণ বলৎকাৰ, আনফালে আপোনাৰ চাব কি সকলোফালে অশ্লীলেই অশ্লীল, আকৌ আনফালে যদি চাই সেই অশ্লীলতাৰ মাজতে সোমাই পৰে এনেকুৱা একোটা একোটা নিষ্পাপ শিশুৰ জীৱন। তাৰ লগতে বেছিভাগেই সাঙুৰ খাই পৰে আমাৰ নিচিনা শিক্ষিত, যাক আমি চৌ কল্ড এডুকেটেড বুলি কওঁ, সেনেকুৱা উচ্চ শিক্ষিত ব্যক্তিসকল। সঁচাকৈ এনেকুৱা সমাজৰ এনেকুৱা ব্যক্তিসকলক ধিক্কাৰ, আপোনালোকে শিক্ষিত বুলি নক'ব, আপোনালোকে শিক্ষিত নহয় আচলতে, শিক্ষা থকা একো একোগৰাকী নীলবৰ্ণ শৃগাল।
বন্ধুবান্ধৱীসকল ভিডিঅ'টি এইখিনিয়ে মাত্ৰ ক'বলৈ বিচাৰিছোঁ। আপোনালোকৰ মতামত কওক, আপোনালোকে বাৰু কি বিচাৰে, সঁচাকৈ উচিত তদন্ত হৈ দোষীয়ে শাস্তি পোৱাটো বাৰু বিচাৰেনে? যদি মোৰ সৈতে একমত তেতিয়াহ'লে ভিডিঅ'টি তলত কমেণ্ট নিশ্চয়কৈ কৰিব। আজি এইখিনি ক'ম, বাকী আৰু একো নকওঁ। ধন্যবাদ।